নমস্কার বন্ধু বান্ধবী সকল, পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকক সকলোকে স্বাগতম জনালো। আৰু আজি আপোনালোকৰ বাবে লৈ আহিছো ফিফা বিশ্বকাপ 2022 চনৰ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্ন উত্তৰ, যিকেইটা প্ৰশ্ন উত্তৰ আগন্তুক প্ৰতিযোগিতামূলক পৰীক্ষাসমূহত আপোনালোকক যথেষ্ট সহায় কৰিব। আজি প্ৰথমটি প্ৰশ্ন হৈছে, ফিফা বিশ্বকাপ 2022ৰ বিজয়ী দল কোন আছিল? আমাৰ উত্তৰ হ'ব আৰ্জেণ্টিনা। আমাৰ দ্বিতীয়টি প্ৰশ্ন, ফিফা বিশ্বকাপ 2022 কোনখন দেশত আয়োজন কৰা হৈছিল? উত্তৰ হ'ব কাটাৰ। আমাৰ তিনি নম্বৰটি প্ৰশ্ন, 2022 চনৰ ফিফা বিশ্বকাপৰ কিমান নং সংস্কৰণ খেলোৱা হৈছিল? উত্তৰ হ'ব 22 নং। আমাৰ চাৰি নম্বৰটি প্ৰশ্ন, ফিফা বিশ্বকাপত কোনজন খেলুৱৈয়ে সন্মানীয় গোল্ডেন বুটৰ খিতাপ লাভ কৰে? উত্তৰ হ'ব সৰ্বাধিক গ'লদাতাজনে। পাঁচ নম্বৰটি প্ৰশ্ন, 2022 চনৰ ফিফা বিশ্বকাপত কোনজন খেলুৱৈয়ে গোল্ডেন বুট লাভ কৰিছে? উত্তৰ হ'ব কিলিয়ান এমবাপ্পে। ছয় নম্বৰটি প্ৰশ্ন, 2022 চনৰ ফিফা বিশ্বকাপত কিমান দলে অংশগ্ৰহণ কৰিছিল? উত্তৰ হ'ব 32টা। আমাৰ সাত নম্বৰটি প্ৰশ্ন, ফিফা বিশ্বকাপত 2022ত কিমানখন মেচ খেলা হৈছিল? উত্তৰ 64খন। সম্পূৰ্ণ খেলখনত মুঠ 64খন খেল খেলোৱা হৈছিল। আমাৰ আঠ নম্বৰটি প্ৰশ্ন, ফিফা বিশ্বকাপ 2022ত কোনজন খেলুৱৈয়ে সৰ্বাধিক 8টা গ'ল দিছিল? উত্তৰটি হ'ব কিলিয়ান এমবাপ্পে, যিজন ফ্ৰান্সৰ খেলুৱৈ আছিল। আমাৰ ন নম্বৰটি প্ৰশ্ন, ফিফা বিশ্বকাপ 2022 কেতিয়া আৰু কিমান দিনৰ পৰা আয়োজন কৰা হৈছে? উত্তৰটি হ'ব 20 নৱেম্বৰৰ পৰা 18 ডিচেম্বৰলৈ। আমাৰ দহ নম্বৰটি প্ৰশ্ন, ফিফা বিশ্বকাপ 2022ৰ অফিচিয়েল মেচকট কি আছিল? উত্তৰটি হ'ব লেইব। এঘাৰ নম্বৰটি প্ৰশ্ন, ফিফা বিশ্বকাপ 2022ৰ মূল মন্ত্ৰ কি আছিল? উত্তৰ নাও ইজ অল। আমাৰ বাৰ নম্বৰটি প্ৰশ্ন, ফিফা বিশ্বকাপত সৰ্বাধিক 26খন মেচ খেলা খেলুৱৈজন কোন আছিল? উত্তৰটি হ'ব লিঅ'নেল মেছি, আৰ্জেণ্টিনাৰ খেলুৱৈ লিঅ'নেল মেছিয়ে ফিফা বিশ্বকাপত 26খন মেচ খেলিছে। আমাৰ তেৰ নম্বৰটি প্ৰশ্ন, ফিফা বিশ্বকাপ 2022ৰ মুকলি অনুষ্ঠান কোনখন ষ্টেডিয়ামত অনুষ্ঠিত হৈছিল? উত্তৰটি হ'ব আল ৱাইট ষ্টেডিয়াম কাটাৰ। চৈধ্য নম্বৰটি প্ৰশ্ন, ফিফা বিশ্বকাপ 2022ৰ চূড়ান্ত খেলখন কোনখন ষ্টেডিয়ামত অনুষ্ঠিত হৈছিল? উত্তৰ হ'ব লুচেল ষ্টেডিয়াম কাটাৰ। পোন্ধৰ নম্বৰটি প্ৰশ্ন, ফিফা বিশ্বকাপ 2022ত আল ৰিহলা কাৰ নাম আছিল? উত্তৰ ফুটবলৰ নাম। ষোল্ল নম্বৰটি প্ৰশ্ন, ফিফা বিশ্বকাপত দুবাৰকৈ গোল্ডেন বল বঁটা কোনে লাভ কৰিছিল? উত্তৰ হ'ব আৰ্জেণ্টিনাৰ লিঅ'নেল মেছি। সোতৰ নম্বৰটি প্ৰশ্ন, ফিফা বিশ্বকাপ 2022ত বিজয়ী দলটোৰ পুৰস্কাৰৰ ধনৰাশি কিমান? উত্তৰটি হ'ব
42 মিলিয়ন ডলার। বন্ধু বান্ধবীসকল, আজি প্রশ্ন উত্তরসমূহ ইমানেই আছিল। এই প্রশ্ন উত্তরসমূহ আপোনালোকে টেলিগ্রাম গ্রুপৰ পৰা পিডিএফটো সংগ্রহ কৰি লব পাৰিব। আৰু যদি ভিডিওটো ভাল লাগিলে তেন্তে লাইক কমেন্ট কৰিবলৈ নাপাহৰিব। ধন্যবাদ।